Welcome back to my channel, Tarishma's Kitchen. Aji aku eta notun video lo apunalokor usor le ahisu. Ahoksun ki banau chau. Eya mash loisu, eya roh mash hoy. Tar pisot eya dhekia loisu, aru tinita kesa am loisu. Aru eya loisu duta medium size or piyaz dhuniya koi kati loisu. Tar pisot aku loisu ada nohorur paste esamus aru eta kesa jolokia. এয়া মাছখিনিত মই হালধি আৰু নিমখ সানি লৈছো এতিয়া এটা কেৰাহী গৰম হ'ব দিছো আৰু কেৰাহীটো গৰম হোৱাৰ পাছত ইয়াত 3 চামচ মই মিঠা তেল দি দিছো মানে হৰিয়হৰ তেল ইয়া সাকছন তেলখিনি ধুনিয়াকৈ আপোনালোকে গৰম হ'ব দিব তেলখিনি গৰম হোৱাৰ পাছত ইয়াতে এপিছ এপিছ কৈ মাছ বহাই দিছো মাছখিনি দিওতে সাবধান হ'ব যাতে গালৈ ছিটিকি নাহে ইয়া সাকছন এখিনি মই ধুনিয়াকৈ অকমান রঙচুয়া হোৱালৈকে ভাজি লম এপিনে মাছখিনি হয় মানে মই ঢেকিয়াখিনি কাটি লৈছো হৰু হৰু কৈ আৰু এয়া আমখিনিও ধুনিয়া কৈ সৰুকে লৈছো এয়া দেখিছেনে এয়া সাকছন মোৰ মাছখিনি ধুনিয়া কৈ রঙচুয়া কৈ ভজা হৈ গল এতিয়া হে একেটা কেৰাহিতে মই আকৌ এসামুছ তেল দি দিছো তেলখিনি দিয়াৰ পিছত ইয়াতে পাঁচফোৰণ এড কৰিম এয়া চাওক পাঁচফোৰণখিনি দি দিছো তাৰপিছত ইয়াতে এয়া কেঁচা জলকীয়াটো দি দিছো আপোনালোকে যদি জলকীয়া বেছিকৈ খায় তেন্তে আকৌ এড কৰিব পাৰিব আৰু এয়া কাটি লোৱা পিঁয়াজ দুটা দি দিছো এইখিনি আপোনালোকে অকণমান সময় লৰাই লৰাই ভাজিব এক মিনিটমান ভাজিলে হৈ যাব এয়া চাওকচোন এনেদৰে ভাজিব ধুনীয়াকৈ এক মিনিট পিছত আপোনালোকে ইয়াতে আদা নহৰুৰ পেষ্টখিনি এড কৰি দিব এয়া চাওক ময়ো এড কৰি দিছোঁ আৰু এইখিনি আকৌ ডেৰ মিনিটমানলৈ ভাজিব এয়া দেখিছেনে ডেৰ মিনিট পিছত মোৰ পিঁয়াজখিনি ভজা হৈ গ'ল এতিয়া ইয়াতে কাটি লোৱা ঢেকীয়া শাকখিনি এড কৰি দিছোঁ এতিয়া গৰমৰ দিন গতিকে টেঙা খাই খুবেই ভাল লাগে হয়নে গতিকে আজি ভাবিলোঁ আপোনালোকৰ লগত এই ৰেচিপিটো শ্বেয়াৰ কৰি দিওঁ এয়া চাওকচোন ঢেকীয়াখিনি এনেদৰে অকণমান লৰাই ভজাৰ পিছত ইয়াতে আধা চামুচ হালধি গুড়ি আৰু সোৱাদ অনুসৰি নিমখ দিছোঁ আকৌ সেইখিনি দি আপোনালোকে ধুনীয়াকৈ লৰাই লৰাই ভাজি থাকিব এয়া চাওক এতিয়া ইয়াতে ঢাকনি লগাই মই ভাজি দিছোঁ মাজতে ঢাকনি গুচাই গুচাই চাইছোঁ এয়া দেখিছেনে আকৌ লৰাই দিছোঁ এনেদৰে আপোনালোকেও কৰিব এয়া চাওকচোন ঢেকীয়াখিনি প্ৰায় হওঁ হওঁ আকৌ অকণমান লৰাই লৰাই ভাজি ল'ম এয়া চাওক এতিয়া ইয়াতে এবাটি মই পানী দি দিছোঁ এয়া চাওকচোন পানীখিনি দি ধুনীয়াকৈ লৰাই দিব এয়া দেখিছেনে পানীখিনি অকণমান উতল অহাৰ পাছত ইয়াতে আমটেঙাখিনি দি দিছোঁ আমটেঙাখিনি দি আপোনালোকে ধুনীয়াকৈ লৰাই দিব এয়া চাওকচোন আকৌ এবাটি পানী এড কৰি দিছোঁ আপোনালোকে নিজৰ অনুযায়ী পানী দিব কিমানখিনি লাগে আৰু ঢাকনি লগাই দিছোঁ এইবাৰ এনেদৰে আপোনালোকে পাঁচ মিনিটমানলৈ ঢাকনি লগাই লগাই উতলিব দিব আৰু মাজে মাজে লৰাই লৰাই চাই থাকিব এয়া দেখিছেনে এতিয়া ইয়াতে মই দুচামুচ জিৰাৰ গুড়ি এড কৰিছোঁ জিৰাৰ গুড়িখিনি দিও ধুনীয়াকৈ মিক্স কৰি দিব এয়া চাওকচোন ইয়াতে মই ভাজি লোৱা মাছখিনি এড কৰি দিছোঁ মাছখিনি দিয়াৰ পিছত আপোনালোকে অতি সাৱধানে লৰাই দিব যাতে মাছখিনি ভাঙি নাযায় এয়া দেখিছেনে মই কিদৰে লৰাই দিছোঁ ঠিক তেনেদৰে লৰাই দিব আৰু ঢাকনি লগাই দুমিনিটমানলৈ সিজিব দিব
এয়া চাওক, 2 মিনিট পিছত মই ঢাকনি গুচাই চাইছোঁ। এয়া দেখিছেনে ঢেকীয়া শাক আমেৰে মোৰ প্ৰায় হওঁ অৱস্থা। এয়া চাওকচোন, মই অকণমান আকৌ লৰাই দিছোঁ, অতি সাৱধানেৰে লৰাই দিব। এয়া চাওক, মোৰ আঞ্জাখন হৈ গ'ল। এতিয়া মই গেছৰ বাৰ্ণাৰটো অফ কৰি দিছোঁ। এয়া দেখিছেনে, ৰেডি আৰু খাবলৈ। এতিয়া আপোনালোকক মই প্লেটিং কৰি দেখাইছোঁ। বহুত টেষ্টি হয় আৰু বহুত ইজিও হয় বনাবলৈ। আপোনালোকে এনেদৰে বনাব আৰু মোক কমেণ্ট বক্সত কমেণ্ট কৰিব কেনেকুৱা পালে খাই। এয়া চাওকচোন কি ধুনীয়া হৈছে দেখিবলৈ। দেখিয়ে খাও খাও লাগিছে হয়নে? আজিলৈ আহিছোঁ, আকৌ নতুন ভিডিঅ' এটা লৈ লগ পাম আপোনালোকক। আজিলৈকে বাই বাই।